অন্তপৰা নাই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত দালালৰ দপদপনি। জিএমচিএইচত নিতৌ ওলাইছে ন ন দালালৰ তথ্য। এবাৰ গড়কাপ্তানী বিভাগৰ বিষয়াই জালিয়াতি কৰিলে জিএমচিএইচৰ নথি। মাত্ৰ দুদিন পূৰ্বলৈকে জিএমচিএইচ কৰ্তৃপক্ষৰ জালচহৰে লাখ লাখ টকা সৰোকাৰ তালিকাত সোমাইছিল 47গৰাকীৰ নাম। ভুৱা চিকিৎসা বিল প্ৰস্তুতকৰণত নাম সাঙুৰ খাইছিল বিত্ত শিক্ষা শক্তিৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ চৰকাৰী বিভাগৰ বিষয়া কৰ্মচাৰীৰ নাম। ৰিম্বাৰ্চমেণ্টৰ ধন সংগ্ৰহৰ নামত নথি জালিয়াতি কৰা জড়িত আছিল তেওঁলোক। কৃষি বিশ্ববিদ্যালয়ৰ পাছত এইবাৰ পোহৰলৈ আহিছে গড়কাপ্তানি বিভাগৰ বিষয়াৰ নাম। এই ৰেফাৰেল চাৰ্টিফিকেটখনো ডুপ্লিকেট হয়। এইটো এই মানুহজন হ'ল পি ডব্লিউ ডি ৰুৰেল ৰোড ডিভিশ্যনত কাম কৰা এজন মুনিন্দ্ৰ দাস। ঘৰ লখৰাত কৰ্মসূত্ৰে কামৰূপ গ্ৰাম্য লোক নিৰ্মাণ পথ বিভাগত কৰ্মৰত মুনিন্দ্ৰ দাস। একেটা বিভাগতে গোৱালপাৰাত কৰ্মৰত আছিল কৰুণাকান্ত মেচ নামৰ এইজন অভিযন্তা। কিন্তু 2018 চনত এটা পথ দুৰ্ঘটনাত পতিত হৈছিল কৰুণাকান্ত মেচ, আৰু তাৰ পাছতেই 2019 চনত ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট ল'ব লগা হৈছিল কৰুণাকান্ত মেচে। কৰুণাকান্ত মেচৰ দুৰ্ভগীয়া পৰিয়ালটোৱে মেচৰ চিকিৎসাৰ বাবদ হোৱা খৰচ ৰিম্বাৰ্চমেণ্টৰ যোগেদি লাভ কৰিবলৈ এক্স পোষ্ট ফেক্টো এপ্ৰুভেলৰ বাবে কাষ চাপিব লগাত পৰে একালৰ কৰ্মজীৱনৰ সংগী মুনিন্দ্ৰ দাসৰ। কিন্তু নিজৰে সতীৰ্থক চূড়ান্ত বিশ্বাসঘাতকতা কৰিলে মুনিন্দ্ৰ দাসে। ৰিম্বাৰ্চমেণ্টৰ ধন পাবলৈ কৰুণাকান্ত মেচৰ পৰিয়ালক যোগান ধৰিলে এক্স পোষ্ট ফেক্টো এপ্ৰুভেলৰ ভুৱা নথি পত্ৰ, উলিয়াই দিলে জিএমচিএইচৰ ভুৱা ৰিফাৰেল চাৰ্টিফিকেট, বিনিময়ত দাবী কৰিলে ৰিম্বাৰ্চমেণ্টৰ জৰিয়তে লাভ কৰা মূলধনৰ 50%। মুনিন্দ্ৰ দাসক তেনেকৈ পইচা দিয়া নাই। মুনিন্দ্ৰ দাসে মানে আপোনাৰ যোনটো ৰিম্বাৰ্চমেণ্টৰ পইচা 50% তেওঁক দিব লাগিব বুলি। কিন্তু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ৰিফাৰেল চাৰ্টিফিকেট লাভ কৰাৰ 3 বছৰৰ পাছতো ৰিম্বাৰ্চমেণ্টৰ ধন নোপোৱাত সন্দেহৰ সৃষ্টি হয় কৰুণাকান্ত মেচৰ পৰিয়ালৰ মনত। উপায়ন্তৰ হৈ শুকুৰবাৰে কৰুণাকান্ত মেচৰ পুত্ৰ আহি উপস্থিত হয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত, আৰু তাতেই ওলাই পৰে উৰহি গছৰ ওৰ। জালিয়াতিৰে সকলো কাগজ প্ৰস্তুত কৰিছিল মুনিন্দ্ৰ দাসে। আমাৰ দেউতা পি ডব্লিউ ডিত জব কৰে, তেওঁৰ ডিপাৰ্টমেণ্টৰে কৌকালিক এজন মুনিন্দ্ৰ দাস, তেওঁ মানে আপোনাৰ ৰেছপনচিবিলিটিবিলাক লৈছিল যে তেওঁ আমাক ৰিম্বাৰ্চমেণ্টটো উলিয়াত হেল্প কৰিব বুলি। তাৰপৰা আপোনাৰ মানে ৰিম্বাৰ্চমেণ্ট উলিয়াওঁতে আপোনাৰ জি এম চিৰ পৰা হেল্থ ৰেফাৰেল চাৰ্টিফিকেট এখন লাগে, চ' সেই চাৰ্টিফিকেটখন তেওঁ উলিয়াই দিছিলে। আমি মানে গম পাইছিলোঁ যে আপোনাৰ আছাম ছেক্ৰেটেৰিয়েট ফাইলটো তাত আছে লাষ্ট পৰ্যায়ত, তাত কৈছে যে আপোনাৰ চাৰ্টিফিকেটখন ফেক। সম্প্ৰতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই দালাল মুনিন্দ্ৰ দাসৰ বিৰুদ্ধে ৰুজু কৰিছে নিজাববীয়াকৈ গোচৰ। এই মানুহজন হ'ল পি ডব্লিউ ডি ৰুৰেল ৰোড ডিভিশ্যনত কাম কৰা। পুলিচক আমি FIR ইমিডিয়েটলি এতিয়া লঞ্চ কৰিছোঁ, আৰু আমি বিচাৰোঁ কি এই গোটেইখিনি ভালকৈ তদন্ত এটা হওক। ইফালে বিগত 3 আগষ্টত চিকিৎসা মহাবিদ্যালয়খনৰে অৰ্থপেডিক বিভাগৰ OPD কাউণ্টাৰত ঠগ প্ৰৱঞ্চনাৰে ৰোগীৰ আত্মীয়ৰ পৰা 18 লক্ষাধিক টকা লুটিনীয়া দালাল চন্দন দাসক আটক কৰিবলৈ সক্ষম হৈছে ভঙাগড় আৰক্ষী। মই কালি গোচৰটো দিয়াৰ পিছত ৰাতিৰ ভিতৰতে চন্দন দাস বুলি যোনজন মানুহ আছে তেখেতক এৰেষ্ট কৰিছে, আৰু মই আৰু এৰেষ্ট কৰি পেলাই বেলেগ বেলেগ ধাৰাত পুলিচ ষ্টেচনত ৰখা আছে। পাছে প্ৰশ্ন হয়, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ইমানবোৰ কঠোৰ নীতি নিয়মৰ মাজতো কেনেকৈ বাহিৰৰ পৰা অহা একাংশ দালালে প্ৰৱেশ কৰিবলৈ সক্ষম হয় চিকিৎসালয়খনৰ চৌহদত, নে এনেবোৰ কঠোৰ নীতি নিয়মৰ পাছতো ৰৈ গৈছে কোনো বিশেষ সুৰুঙা, যাৰ বাবে বাৰে বাৰে চিকিৎসা মহাবিদ্যালয়খনত প্ৰৱেশ কৰিবলৈ সক্ষম হয় এনেবোৰ দালাল? কেমেৰাত সঞ্জয়ৰ সহযোগত কনক শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।